বিস্ময় বালিকা পৈন্যাসিক মনত আছেনে? কণমানি পৈন্যাসী বহু সলনি হৈ পৰিল। পৈন্যাসী এতিয়া ভোকত থাকিব নালাগে। উৰুখা পজা আঁতৰি পকীঘৰ হ'ব পৈন্যাসীৰ। লিপষ্টিক, কাজল, নেইল পলিচ সকলো আছে এতিয়া পৈন্যাসীৰ। আপোনাৰ মৰমে পৈন্যাসীক খলাই পেলালে। আপোনাক ধন্যবাদ জনাবলৈ পৈন্যাসী আকৌ আহিব। ঋতুস্মিন শৰ্মাৰ সৈতে পুনৰ পৈন্যাসীৰ আড্ডা আজি নিশা 8 বজাত আসাম টকছত।